মৰ্ণিং আমি আহি পাইছোঁহি গুৱাহাটী ষ্টাৰবাক্সত আৰু ষ্টাৰবাক্সত আহি পাই পেলাই এতে এলাখান ৰখি দিছি একো বুজি পোৱা নাই আমি এইটো মুখ দেখি পেলাই এইটো দিলোঁ তাতে আকৌ লিখা আছে এতে লিখা আছে শ্বৰ্ট শ্বৰ্ট মানে বোলে চবতকৈ সৰু আকৌ লিখা আছে তল তল মানে বোলে সৰুতকৈ বোলে অকণমান ডাঙৰ বোলে আমি তল মানে আমি ওখ বুলিহে ভাবিছিলোঁ সেইটো নহয় সিহঁতে গ্ৰাণ্ডে মানে তাৰ মাজততো আৰু ভেণ্টি মানেহে চবতকৈ ওখ আহি পেলাই কনফিউজনত পৰি গৈছোঁ সেইটো কাৰণে আপোনাকে কৈছোঁ অলপ জানি বুজি ইউটিউবত অকণমান ৰিচাৰ্চ কৰি মেলি আহিছোঁ নহ'লে দিগদাৰ হ'ব এটা ইনষ্টাগ্ৰামত এলা মেনু এলা দিছি এলা খাব পাৰে অলপ বহুত বেছি দাম পইচা ভালকৈ লৈ আহিব নহ'লে লগত কৰিব কিন্তু আপুনি দিছোঁ অকণমান পৰিৱেশটো দেখাই দিব দিছোঁ মই অলপমান আমাৰ কেমেৰাবিলাক সেইফালে যিটো দেখিছে সেইফালে হৈছে সেইটো এটা কাউণ্টাৰ তাতে প্ৰথমতে আপোনাৰ নাম লিখোঁ নাম লিখাৰ পিছত আপোনাৰ নামটো গিলাচত লিখোঁ গিলাচত লিখাৰ পিছত আপোনাক নাম ধৰি মাতোঁ আৰু ক'ব যে কি খাব ক'ব নহয় এইটো খাম তাতে টিক মাৰিব তাৰপিছত আপোনাক লৈ যাব আপোনাক পইচা য'ত পইচা দিয়ে কেনেকৈ দিয়ে আপোনাৰ আপোনাৰ কাৰ্ড দিয়ে আপুনি কেছ দিয়ে তাৰপিছত আপুনি আহিব নেক্সট কাউণ্টাৰলৈ নেক্সট কাউণ্টাৰত আপুনি এইখন দেখাব লাগিব ইয়াতে আমাৰ বিল হৈছে দুকাপ কৈছে দেই মাত্ৰ সাতশ সত্তৰ টকা দি পেলাই দুকাপ কফি খাবাক লাগি আহিছোঁ ইয়াতে তাৰ পাছত নাই সাত কাউণ্টাৰত এটা আমাৰ মাতা নাই মাতাৰ পিছত আপোনালোকে দেখি আছোঁ এনাই কফি দুগিলাচ কফি কাপ আহি আহি পালে এই দিয়ক কফি কাপ ইয়াতে নাম লিখা আছে টিম এতিয়া এক্সপ্ৰেছত দুটা শ্বট এক্সট্ৰাকৈ লৈছোঁ কাৰণ অকণমান টুকনি টুকনি লাগি আছেতো টুকনিটো অকণমান ভাগ ভাগ লাগি সেইটো কাৰণে এতিয়া খাই পেলাই আপোনালোকক কম কেনাই লাগে খাবলৈতো মাছটো খুলিবাই লাগিব কিমান কেনেকুৱা লাগিছে বজা জান্নাত বে আপুনি তোমালোকৰ বৌয়ে উল্টা পুল্টা মুখ কৰি আছে বাৰু এতিয়া দেখাব নোৱাৰোঁ বৌ বৌ ছিক্ৰেট হয় কৈ দিছোঁ আৰু ব্লগত আৰু আমি খাই লওঁ দেই দি নেক্সট ডে অ'কে দিছ ইজ দ্য নেক্সট ডে আৰু যিহেতু যোৱাকালি আমি ষ্টাৰবাক্সত আছিলোঁ আৰু তাতে দুকাপ কফি খাইছোঁ 800 টকা মানে মিলাই পেলাই আৰু তাত দুটা তিনিটা এক্সপ্ৰেছো ছটা এক্সপ্ৰেছো তাতে আছিলে 800 টকা দি দুকাপ কফি মানে একাপ কফিৰ দাম 400 টকা আৰু এইটো হৈছে 10 টকা কফি 10 টকা কফি 10 টকা কফি খাই পেলাই মই আপোনাক কৈ আছোঁ কেনেকৈ তাতে খালি অকণমান কেফে মকা না কি কিবা থকা না কিবা আছিল তাতে মানে সেইবিলাক সেইবিলাক আছিল কাৰণে তাতে অলপ বেলেগ বেলেগ লাগিছিল কিন্তু কফিটো কফিয়েই কফিটো এইখিনি আৰু কফিৰ লগত আমি খাই আছোঁ সবেই ভাতো পাই আৰু কেমেৰামেনক অকণমান দেখা দিবলৈ তোমাৰ চৰাই ভাতৰে আমাৰ ঐতিহ্যমণ্ডিত আমাৰ বহুত পুৰণা এখন হোটেল দেৱৰাজলৈ আহিছোঁ আজিৰ পৰা কোনো 20 বছৰ আগত এই হোটেলখনলৈ আহিছিলোঁ বিশেষ এজন মানুহৰ লগত আজি বহুত দিনৰ মূৰত ঘপককৈ মনত পৰিলে যে দেৱৰাজত তাৰমানে আপোনাৰ ভাল চলে ভাতুৰে পায় আৰু এতিয়া আইচক্ৰীম খাব আহিছিলোঁ বাৰু সৰু আহিছিলোঁ সৰুতে আছিলোঁ শংকৰদেৱ কৰা ক্ষেত্ৰ চাবলৈ আহিছিলোঁ চ' সেইটোৱে ভিডিঅ'টোৰ যিটো মানে মূল কাৰণ আছিলে যে ষ্টাৰবাক্স কফি ভাৰ্চেছ চিম্পল কফি চ' একেই কথা কফিটো কফি ঘৰত বনাই খোৱাই ভাল মতকৈ 400 টকা দি ষ্টাৰবাক্সত খোৱাতকৈ কোনো দৰকাৰ নাই 400 টকাত আপুনি মালে মেগী লৈ যাব বিস্কুট লৈ যাব দালি চাউল চব লৈ যাব পাৰিব তেলো লৈ যাব পাৰিব 400 টকা ছেভ কৰক এক কাপ কফি ঘৰলৈ ৰাচন পানী লৈ যাওক আৰু দেৱৰাজ হোটেললৈ আহি 10 টকা কফি খাব পাৰে আৰু এইবোৰ আনিব পাৰে চ' ইমানেই আছিলে সৰুকৈ এটা ভিডিঅ' মই বোলো কম্পেৰিজন কৰি আপোনালোকক অলপ কৈ দিওঁ ভিডিঅ'টো যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিলে পূৰা কৰি তাহাঁতে এই মহামাৰী বৰ্তমানত ছাবস্ক্ৰাইব কৰিব আমি হতলৈকে ভোট জলকীয়া আৰু কি ক'ম আৰু জামান জয় কিষানে ক'বলৈ